এফালে মোৰ তুলসীৰ তলত চাকি গছ জ্বলাই থৈছোঁ, বতাহ মাৰিছে যে এনেকৈ দি দিছোঁ, জ্বলি আছে ধুনীয়াকৈ। ইয়াত তুলসীৰ তলত চাকি গছ জ্বলাই থৈছোঁ, এয়া সন্ধিয়া। এইয়া আহি পালেহি আৰু দেই, আহি আহি আমাৰ আলহী। এই আমি আলহী ঘৰ পাই গ'লোহি দেই, ওপৰ উঠি উঠি। এয়া অ ৰং, এয়া তোমালৈ মমো আনিছোঁ, লোৱা এয়া ৰঙলৈ মমো লৈ আহিছোঁ। খুচালে চানে মমো খাই আহিলে, অঁ খুচালে চানে খাই আহিলে, ৰঙলৈ লৈ আহিলোঁ। এয়া আহি আলহী ঘৰ পাই গ'লোহি আৰু এয়া আপোনালৈ গিফ্ট লওক। এয়া গিফ্ট, এয়া গিফ্ট আকৌ ধুনীয়া দিছে, দি পঠাইছে দে, কেতিয়াবাই দিলে, আৰু ভিতৰতো এটা আছে। খুচাল ওপৰত উঠিলে যে মোলৈ প্ৰেজেণ্ট এটাও লৈ আহিছে। এয়া চাওক, এয়া প্ৰেজেণ্টটো বোলে বেদান্তই দি পঠাইছে, বনশ্ৰীৰ ভায়েক বেদান্ত মোলৈ প্ৰেজেণ্ট দি পঠাইছে। দুটা বেগ, এটা এওঁৰ কাৰণে, এটা মোৰ কাৰণে। ধুনীয়া বেগ দুটা দিছে, মোৰ ভালেই হ'ল, ডিউটিলৈ নিবলৈ মোৰ সুবিধা হ'ব। থেংক ইউ বেদান্ত, ধুনীয়া গিফ্ট দুটা দিয়াৰ কাৰণে। সিহঁতি অথনিয়ে আহিলোঁ বুলি মোলৈ ফোন কৰিছে, কিন্তু বহুত দেৰিকৈহে পাইছেহি। ৰাস্তাত মানে পিংকুলে ৰখি আছিলে, মানে ভাইটি অহা কথা আছিলে, তালেও বোলে ৰখি আছিলে, তাৰ কোনোবা আহিছে বোলে কাম কৰা জেগাত, কোনোবা বিধায়ক আহিছে হেনো, সেইটো কাৰণে সি আহিব নোৱাৰিলে। সিহঁতি অৱশেষত তাক এৰি থৈ আহিবলগীয়া হ'ল। আৰু এয়া হৈছে বৌ, এফালে এফালে বহি আছে দাদা, আৰু লগতে আমাৰ ভতিজা দুটা আছে, সেইফালে চান মাকৰ আঁৰত লুকাই আছে। এইফালে আমাৰ খুচাল, এজনী বনশ্ৰী, এয়া সিহঁতি আহি পাইছেহি। আৰু বৌ বহুত বছৰৰ পিছত আহিছে, মানে কেইবাবছৰো হ'ল আমাৰ ঘৰলৈ নহা। আৰু ইহঁতক এতিয়া মই চাহ দি লৈছোঁ খাবলৈ। আমাৰ অকণমানি দুটাই ইয়াতে খাইছে, টিভি চাই চাই খাই আছে। টাউনত তেহেঁতি দুটাই বোলে মমো খালে, সেইটো কাৰণে চাহ খাবলৈ মন নাই, গাখীৰ পানীও নাখায়, সেইটো কাৰণে ইয়াতে বহি লৈ তেহেঁতি টিভি চাইছে। লগতে মই কিবাকিবি দিছোঁ খাবলৈ, দুয়োটাই বহি লৈ ইয়াত খাই আছে। বৌহঁতক ভিতৰত খাবলৈ দিছোঁ, ইহঁতি দুটাই চাহো নাখায়, গাখীৰ পানীও নাখায়।
আৰু ৰিসা থাকি আহিলে ৰিসা দাঁতৰ বিষ বুলি কৈছে তাই অহা হলেতো আৰু কথাই নাই পুৰা উৎপাত কৰিলে হেতনে 28,000 টকীয়া মোবাইলত ভিডিঅ' কৰিছে এবাৰ দেই বনাছি ভাগৰ আলহী আহিছে আলহীৰ মোবাইলতে ভিডিঅ' কৰিছো আৰু মোৰটো কেনচেল কৰি দিলোঁ নহয় মোৰটো কেনচেল কৰি দিলোঁ হয়নে চান আচ্ছা কেনেকুৱা লাগিছে আহি ভাল লাগিছে নে অঁ এতিয়া ভাত দিম খাবলৈ দেই আজি থাক আৰু চানক ৰাখি থ'ম চানে ভিডিঅ' কৰিবলৈ ভাল পায় নহয় একদম চানক ৰাখিয়ে থ'ম এতিয়া ভিডিঅ' কৰিবৰ কাৰণে দেই চান থাকি যাব লাগিব ইয়াক ৰাখি থ'ম নহয় এই তাৰ গাটো বেয়া নেকি বাৰু খোচালা তাক অকণমান খোৱাবা অকণমান শুবলৈ চুবলৈ দিবা আকৌ খোৱাবা খোৱাবা অকণমান গা চাহটো তেতিয়াহে ভাল হ'ব তাৰ হেৰি ভাগৰ থাকে নহয় অকণমান সিহঁতৰ অঁ চাম কি লাগে ক মাংস অকণ লাগে জোলকণ লাগে ন এই দিয়া দেই চানক মাংস জোলকণ দি দিয়া দি দিয়া দি দিয়া যোন খোৱা খা হা তাক অকণ বিচনাত খুৱাই দিয়া এই যোৱালৈকে দেৰি আছে নহয় তাক খুৱাওকচোন সি খুৱাওক দেই খুচাল ওঠখন ডাঙৰ হৈ আহিছে দেখিছা নাই ওঠখন ওঠত মৌয়ে কামুৰি দিলে সেইটো মৌয়ে কামুৰি দিলে ল'ৰাটোক সেয়া ওঠত তাৰ কালি ঘৰত তাক শকত কৰি দিছে মৌয়ে অঁ এতিয়া খজুৱাইছে চাগে তাৰ সেইটো হা মই সোনকালে ভাত বনাই দিলোঁ সোনকাল মানে 8 বাজিলে কাৰণ বৌহঁত নাথাকোঁ বুলি কৈছে সিহঁতি যাবগৈ বোলে সেইটো কাৰণে ভাতটো বনাই দিলোঁ ল'ৰা ছোৱালীকেইটাইও খালে দাদাহঁতকো খাবলৈ দিলোঁ আমি তিনিজনীয়ে লেকচাৰ দি দি খাই আছোঁ কাৰণ বৌ মানে বহুত দিন অহাই নাই বহুত দিন নহয় কেইবাবছৰো হ'ল মানে বিশ্বনাথ চাৰিআলিলে যোৱাৰ পিছত আৰু আমাৰ ইয়ালৈ অহা হোৱাই নাই মানে ঘৰলৈ আহিছে কিন্তু আহিলেও মানে তাতে ফুৰোতে কৰোঁতে আমাৰ ইয়ালৈ অহা সময় নহয়গৈয়ে সেইটো কাৰণে বৌ তাৰপৰাই গুচি গৈছে এতিয়া এইবাৰ মানে এয়া দাদাও কাইলৈ থাকি পৰহিলৈ যাবগৈ সেইটো কাৰণে সিহঁতি বোলে আজিয়ে গৈ আহোঁ আমাৰ ঘৰলৈ ল'ৰালৰিকে গুচি আহিলে তাৰপিছত বৌহঁত বাৰু কেইদিনমান থাকিব দাদাহে যাবগৈ আৰু খাই কৰি সিহঁতৰ হৈ গ'ল এতিয়া দাদাই কৈছে দেৰি নকৰোঁ কাৰণ ৰাস্তাটো এই বাবাথানৰ ওচৰত হাতী ওলাই যে সেইটো কাৰণে এতিয়া 10 বাজি গ'ল এয়া সিহঁতি যাবলৈ ওলাইছে সিহঁতক আগবঢ়াই দিওঁ এতিয়া এনেকৈ অলপ সময়ৰ কাৰণে আহিলে কথা শেষেই নহয় আৰু মাইকী মানুহৰ কথা কিমান জানেই নহয় আৰু আমাৰ কথা পাতি শেষেই হোৱা নাই সিহঁতি যাওঁ যাওঁ উৎপাত লগালে যাম মানে আবেলি সময়তহে যাম আৰু আমি সেই মানে এইটো কাৰণেই যাম হেৰি কৰিব লাগিব যে মাটিৰ জোখটো অঁ বাই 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 বেটা কেলে কাষত বহা এটা ৰিচা চাগে শুই গ'লগৈ আৰু সময়বোৰ বৰ ল'ৰালৰিকৈ পাৰ হৈ যায় সময়বোৰতো আমি ধৰি ৰাখিব নোৱাৰোঁ গতিকে এনেদৰে কিছুমান স্মৃতি ৰাখিবলৈ চেষ্টা কৰিলোঁ ভিডিঅ' আকাৰত আৰু এই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ খুব সোনকালে আহি আছোঁ আজিৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ বাই বাই।